নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। T20 জিকে সিৰিজৰ আজি 2 নম্বৰ খণ্ডটো লৈ আহিছোঁ আৰু ইয়াতে আমি 20টা প্ৰশ্ন উত্তৰ আলোচনা কৰিম আৰু প্ৰত্যেকটো চেপ্টাৰৰ পৰা দুটা তিনিটাকৈ ইয়াতে প্ৰশ্ন থাকিব, অৰ্থাৎ পলিটিৰ দুটা বা তিনিটা, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইকনমিক্স, সায়েন্স সকলোবোৰ টপিক মিক্স হৈ থাকিব আৰু এই প্ৰশ্নবোৰ পূৰ্বৰ বিভিন্ন এক্সামত ৰিপিট হোৱা প্ৰশ্ন। তো আমাৰ আগন্তুক অসম পুলিচ, APDCL, SSC, DHS, গুৱাহাটী হাইকোৰ্ট, DC অফিচ বা ৰেলৱে NTPC সকলো এক্সামৰ কাৰণে কামত আহিব। তো আহক আজি আমাৰ 2 নম্বৰ খণ্ডটো আৰম্ভ কৰোঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে ফক পেইণ্টিং মধুবনী ইজ ফেমাছ ইন হুইচ ষ্টেট। এই মধুবনী নামৰ যিটো ফক পেইণ্টিং, ফক মানে আপোনালোকে নিশ্চয় গম পাইছে লোকচিত্ৰকলা। এই মধুবনী নামৰ লোকচিত্ৰকলাটো কোনখন ৰাজ্যৰ বা কোনখন ৰাজ্যত বিখ্যাত? তো সেইখন হৈছে বিহাৰ। বিহাৰত এই মধুবনী চিত্ৰকলাটো জনাজাত বা তাৰে এইটো এটা চিত্ৰকলা। ইয়াৰ পিছত চাব হুইচ ইজ দ্য ট্ৰী ৰিকুৱাৰিং মিনিমাম ৱাটাৰ ফৰ ইটছ গ্ৰ'থ। কোনডাল বৃক্ষ, কোনডাল গছ ইয়াৰ বৃদ্ধিৰ কাৰণে অতি কম পানীতে হৈ যায়, আটাইতকৈ কম পানীতে বৃদ্ধি হোৱা এডাল গছৰ নাম সুধিছে। তো সেই গছডাল হৈছে বাবুল গছ। এই বাবুল গছডাল নিশ্চয় জানে আপোনালোকে, মৰুভূমিত থকা কাঁইটীয়া গছডালে হৈছে বাবুল গছ। হুইচ পোষ্ট ডাজ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ডাজ নট মেনশ্যন। ইয়াতে চাব আমি এই পোষ্টটোৰ কাৰণে ইয়াতে এটা কথা কৈছে যে এটা পোষ্ট, এটা পদ, যিটো পদ আমাৰ সংবিধানত উল্লেখ নাই সেইটো সুধিছে। তো আমি অপশ্যনৰ ফালৰ পৰা এইটো কৰিব পাৰিম। তো অপশ্যনৰ ফালৰ পৰা এইটো হ'ব দ্য ডেপুটি প্ৰাইম মিনিষ্টাৰ। ডেপুটি প্ৰাইম মিনিষ্টাৰৰ বিষয়ে সংবিধানত কোনো ধৰণৰ উল্লেখ নাই। ইয়াৰ পিছৰটো চাব হুইচ কাউণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ বক্সাইট। বক্সাইটৰ আটাইতকৈ ডাঙৰ প্ৰডিউচাৰ, আটাইতকৈ বেছি বক্সাইট উৎপন্ন হয় কোনখন দেশত? তো সেই দেশখন হৈছে অষ্ট্ৰেলিয়া। অষ্ট্ৰেলিয়াত আটাইতকৈ বেছি বক্সাইট উৎপন্ন হয়। বক্সাইট বুলি কওঁতে ই এলুমিনিয়ামৰ আকৰ। তো চাব এলুমিনিয়াম অক্সাইড বুলিও ক'ব পাৰোঁ আমি ছেডিমেণ্টাৰী ৰক উইথ এ ৰিলেটিভ হাই এলুমিনিয়াম কণ্টেণ্ট, অৰ্থাৎ এলুমিনিয়ামৰ ই এটা আকৰ। তো ইয়াতে অষ্ট্ৰেলিয়াৰ কথা আহিলে আমি অষ্ট্ৰেলিয়াৰ বিষয়ে অকণমান চাই লওঁ, যিহেতু ৰাতিপুৱা এইখিনি যদি আমি ৰিভিজন কৰোঁ তেনেহ'লে বহুত দিনলৈ মনত থাকিব। অষ্ট্ৰেলিয়াৰ কেপিটেল হৈছে কেনবেৰা। ইয়াৰ আটাইতকৈ ডাঙৰ চহৰখন হৈছে ছিডনী আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে ইয়াৰ বৰ্তমান সময়ৰ প্ৰাইম মিনিষ্টাৰ, তেওঁ হৈছে স্কট মৰিছন, বৰ্তমান অষ্ট্ৰেলিয়াৰ প্ৰাইম মিনিষ্টাৰ। ইয়াৰ পিছতো চাব 5 নম্বৰটো হুইচ ইণ্ডিয়ান ৰুলাৰ ৱাজ এ কণ্টেম্পৰেৰী অফ আকবৰ। আকবৰৰ সময়ৰ সমসাময়িকী এগৰাকী ইণ্ডিয়ান ৰুলাৰ, ভাৰতীয় অন্য এগৰাকী শাসকৰ কথা সুধিছে। তো সেইটো আমি অপশ্যন মতে কৰিব লাগিব ৰাণী দুৰ্গাৱতী। ৰাণী দুৰ্গাৱতী আকবৰৰ সময়ৰে এগৰাকী শাসক। ইয়াৰ পিছতো চাব হাউ আৰ অক্সিজেন এণ্ড অজন। অক্সিজেন আৰু অজন কি বস্তু সুধিছে। অক্সিজেন আৰু অজন যদি সোধে এনেকৈ প্ৰশ্নটো, তো এই প্ৰশ্নটো যিহেতু আগৰ এক্সামত আহিছে, এটা ছায়েন্সৰ প্ৰশ্ন, এই দুয়োটা হৈছে এল'ট্ৰপছ, ALLOTROPES, এল'ট্ৰপছ। অক্সিজেনৰ যিটো এই কেমিকেল ফৰ্মুলা সেইটো হৈছে O2 আৰু এই অজনৰটো হৈছে O3। অক্সিজেনৰ 2টা পৰমাণু লগ লাগিলে এই অক্সিজেন গেছ হয় আৰু 3টা পৰমাণু লগ লাগিলে অজন হয়। অজনটো কি বস্তু নিশ্চয় জানে, আমাৰ বায়ুমণ্ডলৰ এটা তৰপ হৈ আছে অজন, যিয়ে সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিৰ পৰা পৃথিৱীখন ৰক্ষা কৰি আছে। ইয়াৰ পিছতো চাব 7 নম্বৰটো ফ্ৰম হোৱেৰ ডিড ইণ্ডিয়া ইণ্ট্ৰডিউচ কাল্টিভেশ্যন অফ টবেকো, টপিওকা, পাইনএপল। এই 3টা বস্তু টবেকো, থপাত, টপিওকা আৰু পাইনএপল, এই 3টা বস্তুৰ যি কাল্টিভেশ্যন বা খেতি কোনখন ঠাইৰ পৰা আমাৰ ভাৰতবৰ্ষলৈ অনা হৈছে? তো সেইটো হৈছে ছাউথ আমেৰিকা। ছাউথ আমেৰিকাত পূৰ্বতে এই খেতিটো আছিলে বা এই খেতিটোৰ উৎপত্তিস্থল ছাউথ আমেৰিকা বুলি ক'ব পাৰোঁ আৰু তাৰ পৰা আমাৰ ভাৰতবৰ্ষলৈ লৈ অহা হৈছে, ইণ্ট্ৰডিউচ কৰা হৈছে। ইয়াৰ পিছতে চাব হুৱেন ৱাজ দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া টেকেন অভাৰ বাই দ্য গভৰ্ণমেণ্ট। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াটো আমাৰ ভাৰত চৰকাৰে কেতিয়া লৈছিলে? এইটো লৈছিলে 1948 চনত। তো ৰিজাৰ্ভ বেংকৰ বিষয়ে আমি অকণমান চাই লওঁ। ৰিজাৰ্ভ বেংকৰ পৰা বহুতো প্ৰশ্ন আহে আমাৰ। এইটোৱে হৈছে আমাৰ ৰিজাৰ্ভ বেংক, ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক। ইয়াৰ হেডকোৱাৰ্টাৰ আছে মুম্বাইত, যথেষ্ট ইম্পৰ্টেণ্ট। মুম্বাইত ৰিজাৰ্ভ বেংকৰ হেডকোৱাৰ্টাৰ আছে। আৰু ৰিজাৰ্ভ বেংক স্থাপন কেতিয়া হৈছিলে? 1 এপ্ৰিল 1935 চনত ৰিজাৰ্ভ বেংকৰ স্থাপন হৈছিলে। বৰ্তমান ইয়াৰ গভৰ্ণৰগৰাকী কোন? শক্তিকান্ত দাস। ইয়াৰ আগৰগৰাকী আছিলে উৰ্জিত আৰ পেটেল। তো ইয়াৰ পিছৰ প্ৰশ্নটো চাব 9 নম্বৰটো হুইচ ইজ ফাউণ্ড অন দ্য ৱেষ্টাৰ্ণ কোষ্ট অফ কণ্টিনেণ্টছ বিটুইন 30 ডিগ্ৰী এণ্ড 40 ডিগ্ৰী লেটিটিউড। 30 ডিগ্ৰী আৰু 40 ডিগ্ৰী লেটিটিউডৰ এই জেগাখিনিত বা কণ্টিনেণ্টত, এই ৱেষ্টাৰ্ণ কোষ্টৰ পশ্চিম ফালৰ যিটো সাগৰীয় এলেকা আছে, সাগৰীয় পৃষ্ঠ আছে,
সাগৰৰ ওচৰৰ যি পৃষ্ঠ সেই তাতে কি পোৱা যায় তো সেইটো আমি অপশ্যন মতে কৰিব লাগিব মেডিটেৰেনিয়ান ক্লাইমেট ৰিজিয়ন তো ৩১ ডিগ্ৰী আৰু ৪০ ডিগ্ৰী লেটিটিউডত আছে মেডিটেৰেনিয়ান ক্লাইমেট ৰিজিয়ন ইয়াৰ পিছতো চাব 10 নম্বৰটো হুইচ স্কুল অফ পেইণ্টিং ডেভেলপড ইণ্ডিপেণ্ডেণ্টলি ডিউৰিং মোগল পিৰিয়ড মোগল শাসন কালচৰ সময়ত কোনটো পেইণ্টিং ইণ্ডিপেণ্ডেণ্টলি ডেভেলপড হৈছিলে অৰ্থাৎ সুকীয়াভাৱে ডেভেলপ হৈছিলে সেই পেইণ্টিংটো কি স্কুল অফ পেইণ্টিং বুলি কৈছে তো সেই পেইণ্টিংটো হৈছে দ্য বিজাপুৰ স্কুল অফ পেইণ্টিং দ্য বিজাপুৰ বিজাপুৰ স্কুল অফ পেইণ্টিংটো মোগলসকলৰ সময়ছোৱাত মোগল শাসনৰ সময়ছোৱাত ইণ্ডিপেণ্ডেণ্টলি ডেভেলপড হৈছিলে 11 নম্বৰটো চাব ইন হুইচ ইজ ফুট এণ্ড মাউথ ডিজিজ ফাউণ্ড ফুট এণ্ড মাউথ ডিজিজ এই বেমাৰটো ক'ত পোৱা যায় বুলি ক'লে এই প্ৰশ্নটো বহু ঠাইত ৰিপিট হৈছে কেটেলবিলাকৰ এই বেমাৰটো থাকে CATTLE কেটেলবিলাকৰ ক্ষেত্ৰত এই বেমাৰটো দেখা যায় তাৰপিছতো চাব হু ডিচাইডছ দ্য নাম্বাৰ অফ জাজেছ ইন এ হাইকোৰ্ট এটা হাইকোৰ্টত কিমানজন জাজ থাকিব অৰ্থাৎ ন্যায়াধীশ থাকিব সেইটো কোনে ডিচাইড কৰে কোনে সেইটো সিদ্ধান্ত লয় তো সেইটো সিদ্ধান্ত লয় প্ৰেচিডেণ্টে PRESIDENT প্ৰেচিডেণ্টে হাইকোৰ্টৰ জাজৰ সিদ্ধান্ত লয় তো এই হাইকোৰ্ট অহাৰ লগে লগে বৰ্তমান সময় আমাৰ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া এছিয়াৰ মুখ্য ন্যায়াধীশগৰাকী কোন যথেষ্ট ইম্পৰ্টেণ্ট ৰঞ্জন গগৈ বৰ্তমান সুপ্ৰিম কোৰ্টৰ মুখ্য ন্যায়াধীশ ইয়াৰ আগত কোন আছিলে দীপক মিশ্ৰা আছিলে ইয়াৰ আগৰগৰাকী সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছ 13 নম্বৰটো চাব হোৱাট ডিনটছ দ্য স্মলেষ্ট টেম্পাৰেচাৰ আটাইতকৈ কম টেম্পাৰেচাৰ কোনটোৱে ডিনট কৰে সুধিছে তো এই ক্ষেত্ৰত আমি অপশ্যন চাব লাগিব চাব অপশ্যন মতে সেইটো আছিলে 1 ডিগ্ৰী অন দ্য কেলভিন স্কেলটো একচুৱেলি সৰু তো ইয়াতে অন্য অপশ্যনবিলাক এনেকুৱা কৈ আছিলে 1 ডিগ্ৰী চেলচিয়াছ আছিলে বা 1 ডিগ্ৰী ফাৰেনহাইট আছিলে তো আটাইতকৈ সৰুটো হ'ব কেলভিন স্কেলটো যথেষ্ট সৰু তো 1 ডিগ্ৰী অন দ্য কেলভিন স্কেল হ'লে এইটো চেলচিয়াছতকৈ কম হয় আৰু সেইটোৱে এটা কম উষ্ণতা সূচায় ইয়াৰ পিছৰটো চাব ইন হুইচ লেটিটিউডছ লাৰ্জেষ্ট কোৱান্টিটিছ অফ বক্সাইট ইজ ফাউণ্ড কোনটো লেটিটিউডৰ ক্ষেত্ৰত এই আটাইতকৈ বেছি বক্সাইট পোৱা যায় তাৰমানে আমি অলৰেডি এই প্ৰশ্নটো পাইছোঁ বক্সাইট আটাইতকৈ বেছি কোনখন দেশত পোৱা যায় তো সেইটোৱে হৈছে ইয়াৰ এনচাৰটো কিন্তু আমি লেটিটিউডটো উল্লেখ কৰিব লাগিব লেটিটিউডৰ অৰ্থ হৈছে অক্ষাংশ আৰু এই অক্ষাংশ মানে কি উত্তৰ মেৰু আছে ইফালে দক্ষিণ মেৰু আছে মাজতে আছে ইকুৱেটৰডাল অৰ্থাৎ বিষুৱ ৰেখাৰ সমান্তৰালভাৱে যিমানবিলাক ৰেখা আছে সেইবিলাককে কোৱা হয় লেটিটিউড বুলি আৰু কোনটো লেটিটিউডৰ ক্ষেত্ৰত আটাইতকৈ বেছি বক্সাইট পোৱা যায় সেইটো হৈছে ট্ৰপিকেল লেটিটিউডৰ ঠাইখিনিত আটাইতকৈ বেছি বক্সাইট পোৱা যায় তো ইয়াৰ পিছৰটো চাব হুইচ ৱাজ দ্য ফাৰ্ষ্ট ইংলিছ শ্বিপ ডেট কেম টু ইণ্ডিয়া প্ৰথমখন ইংৰাজসকলৰ জাহাজ যিখন আমাৰ ভাৰতবৰ্ষলৈ আহিছিলে সেই জাহাজখনৰ নাম কি সেই জাহাজখনৰ নামটো যথেষ্ট ইম্পৰ্টেণ্ট ৰেড ড্ৰেগন এই ৰেড ড্ৰেগন নামৰ জাহাজখন প্ৰথম ভাৰতবৰ্ষলৈ আহিছিলে যিখন ইংৰাজসকলৰ আছিলে ইয়াৰ আগতে অন্য জাহাজ বহুতো আহিছে পৰ্তুগীজসকলৰ আহিছে বা তেওঁৰ অন্য কাৰোবাৰ আহিছে কিন্তু ইংৰাজসকলৰ যিখন জাহাজ প্ৰথমতে আহিছে সেইখন হৈছে ৰেড ড্ৰেগন ইয়াৰ পিছতে চাব হুইচ ট্ৰী ওৱান্স ভেৰি পপুলাৰ ইন ছ'চিয়েল ফৰেষ্ট্ৰি ইজ নাও টেকেন টু বি ইনভাইৰমেণ্টেল হাজাৰ্ড চাওক প্ৰথম এডাল গছ এই ছ'চিয়েল ফৰেষ্ট্ৰিৰ ক্ষেত্ৰত সামাজিকভাৱে এই বন বা ফৰেষ্ট নিৰ্মাণ কৰিবলৈ সেই গছপুলিটো ৰুবলৈ যথেষ্ট পপুলাৰ আছিলে কিন্তু এতিয়া গম পোৱা গৈছে যে সেই বৃক্ষডাল প্ৰকৃততে ইনভাইৰমেণ্টেল হাজাৰ্ডহে হয় অৰ্থাৎ এই আমাৰ এনভাইৰনমেণ্টৰ কাৰণে আমাৰ পৰিৱেশৰ কাৰণে যথেষ্ট ক্ষতিকাৰক সেই বৃক্ষডালৰ নাম কি ইউকেলিপ্টাছ গছডাল আমাৰ পৰিৱেশৰ কাৰণে যথেষ্ট ক্ষতিকাৰক ইয়াৰ পিছতে যাব ফুড এণ্ড মাউথ ডিজিজ ইন এনিমেলছ এ কাৰেণ্ট এপিডেমিক ইন সাম পাৰ্টছ অফ দ্য ৱৰ্ল্ড বাই হুইচ ইজ দিছ কজড চাব ফুড এণ্ড মাউথ ডিজিজ যিটো আমি অলপ আগতে পাইছোঁ এইটো কি হৈছে এই ডিজিজটো ক'ত পোৱা যায় কেটলবিলাকত পোৱা যায় তো এই ডিজিজটো কিহৰ কাৰণে হয় ভাইৰাছৰ কাৰণে হয় নে ফাংগিছৰ কাৰণে হয় নে বেক্টেৰিয়াৰ কাৰণে হয় তো এনেকুৱা ধৰণৰ অপশ্যন থাকিব তো এই ফুড এণ্ড মাউথ ডিজিজটো হয় বেক্টেৰিয়াৰ কাৰণে 18 নম্বৰটো চাব ইন হুইচ এনিমেল ইজ ৰেছপাইৰেশ্যন ডান বাই স্কিন কোনটো জন্তুৰ ক্ষেত্ৰত ৰেছপাইৰেশ্যন শ্বসন প্ৰণালীটো উশাহ নিশাহ লোৱা কাৰ্যটো স্কিনৰ দ্বাৰাই হয় তো সেইটো হৈছে ফ্ৰগ একচুৱেলি ফ্ৰগ নহয় এইটো আৰ্থৱৰ্ম
আৰ্থ ৱৰ্ম কেঁচু জাতীয় বস্তুবিলাকে স্কিনৰ দ্বাৰাই শ্বসন কাৰ্য কৰে। ইয়াৰ পিছতো 19 নম্বৰটো ৰোহুৰ ৱেষ্ট ফালিয়া ৰিজিয়ন। ৰোহুৰ ৱেষ্ট ফালিয়া ৰিজিয়ন ইজ এ ফেমাছ ইণ্ডাষ্ট্ৰিয়েল ৰিজিয়ন অন হুইচ কাউণ্ট্ৰি। তো এই ৰিজিয়নটো, এই অঞ্চলটো কোনখন দেশৰ এটা ইণ্ডাষ্ট্ৰিয়েল ৰিজন, যথেষ্ট বিখ্যাত ইণ্ডাষ্ট্ৰিয়েল ৰিজন হয়। ইয়াতে ঔদ্যোগিক কাৰ্যবিলাক সমাধান হয়, ডাঙৰ ডাঙৰ উদ্যোগ আছে। তো এই যিটো ৰিজন, এই অঞ্চলটো আছে জাৰ্মানীৰ এইটো এটা যথেষ্ট ডাঙৰ উদ্যোগিক এলেকা। আৰু আজিৰ ছেশ্যনটোৰ লাষ্ট প্ৰশ্নটো হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট নিউজ পেপাৰ টু বি পাব্লিছড ইন ইণ্ডিয়া। যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন। আমাৰ ভাৰতবৰ্ষত প্ৰকাশিত হোৱা প্ৰথমখন নিউজ পেপাৰ কোনখন আছিল? এই নিউজ পেপাৰখনৰ নাম আছিলে বেংগল গেজেট। আৰু বেংগল গেজেট আমি অকণমান চাই লওঁ। চাওক, এইখন কলিকতাৰ পৰা পাব্লিছ হৈছিলে আৰু 1780 চনত প্ৰথম ষ্টাৰ্ট হৈছিলে, বা এইখন 1780ৰ পৰা প্ৰকাশিত হৈছিলে। চাওক, প্ৰথম পাব্লিছ হোৱা এই নিউজ পেপাৰখনৰ এটা স্ক্ৰীনশ্বট। তো হিক্কি নামৰ এগৰাকী ব্যক্তিয়ে এইখন পাব্লিছ কৰিছিলে আৰু প্ৰথম স্থাপন হৈছিলে এইটো 29 জানুৱাৰী 1780 আৰু প্ৰথম পাব্লিছ হৈছিলে 23 মাৰ্চ 1782 চনত। তো আজিৰ ছেশ্যনটো ইমানখিনিয়ে আছিলে, T20 GK ছিৰিজ ছেশ্যন নম্বৰ 2। আৰু ইয়াতে মই আপোনালোকক লগত জড়িত তথ্যবিলাকো কৈছোঁ। তো ছেশ্যনটো 10 মিনিটৰ কৰা হৈছে। যদি আপোনালোকে ইয়াতকৈও দীঘল বিচাৰে, 15 মিনিট 20 মিনিট কৰি বিচাৰে এই 20টা প্ৰশ্নকে, তেনেহ'লে নিশ্চয় কমেণ্ট কৰিব আৰু ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। চাওক, যিমানেই ছেশ্যন দীঘলীয়া হ'ব সিমানেই লগত জড়িত অন্যান্য তথ্য আপোনালোকে পাব। কেৱল প্ৰশ্ন উত্তৰ পালে ভাল নালাগে। যদি লগত জড়িত তথ্যবিলাক আপোনালোকে ডাইৰেক্টলি পায়, তেনেহ'লে আপোনালোকৰ যথেষ্ট সুবিধা হ'ব। আৰু 20টা প্ৰশ্নৰ লগত 40 বা 60টা পৰ্যন্ত প্ৰশ্নৰ সমাধান আপোনালোকে আগন্তুক এক্সামত কৰিব পাৰিব। তো ছেশ্যনবোৰ নিশ্চয় লাইক কৰিব, চেনেলটো নতুনকৈ ভিজিট কৰিলে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, আৰু মই ভাবোঁ ছাবস্ক্ৰাইব কৰা আছে। ধন্যবাদ।